নমস্কাৰ মোৰ মৰমৰ সপ্তম শ্ৰেণীত পঢ়ি থকা বন্ধু বান্ধৱীসকল আৰু ভাইটি ভণ্টীসকল তোমালোকক আজি এই বিশেষ ইউটিউব ক্লাছটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ক্লাছটো তোমালোকৰ সপ্তম শ্ৰেণীৰ হিন্দী পাঠ্যপুথিৰ তিনি নম্বৰ চেপ্তাৰ এক তেজস্বী অৰ দাবান ৱালক এই যিটো লেচন আছে লেচনটোৰ যিমান প্ৰশ্ন আছে যিকেইটা নেকি তোমালোকৰ পাঠভিত্তিকো হয় প্লাছ তোমালোকৰ বছৰেকীয়া আৰু ছমহীয়া পৰীক্ষাত আহি থাকে সেই প্ৰশ্নৰ উত্তৰকেইটা আজি এই ভিডিঅ'টোত তোমালোকে পাবা গতিকে আজিৰ এই ভিডিঅ'টো শেষলৈকে চাবা যদি তোমালোকে ভাল ধৰণে পঢ়িবলৈ ইচ্ছা কৰা যদি ভাল ধৰণে বুজিবলৈ ইচ্ছা কৰা আৰু যদি তোমালোকে কুৱেশ্যন আনচাৰবিলাক কিবা বুজি নোপোৱাকৈ থাকা তেনেহ'লে এটা কমেণ্ট কৰি আমাক জনাবা নহ'লে তলত ইমেইল আইডি দিয়া আছে সেই ইমেই সেই ইমেইল আইডিত গৈ পিনে তুমি আমাক মেছেজ কৰি পিনে সুধিব পাৰা যে প্ৰশ্নৰ উত্তৰটো কি হ'ব ঠিক আছে গতিকে আজিৰ এই ভিডিঅ'টোত আমি তোমালোকৰ তিনি নম্বৰ চেপ্তাৰ গোটেই কুৱেশ্যন আনচাৰখিনি ক্লিয়াৰ কৰি দিম যদি তাৰ পিছতো যদি একো বুজি নোপোৱাকৈ থাকা তেনেহ'লে আমাক কমেণ্ট কৰি জনাবা ঠিক আছে এক নম্বৰ কুৱেশ্যনটো মন কৰা এক নম্বৰ কুৱেশ্যনটো কি দিছে নিম্নলিখিত প্ৰশ্নকে উত্তৰ দৌ তাৰমানে নিম্নলিখিত প্ৰশ্নবোৰৰ উত্তৰ দিয়া এক নম্বৰত দিছে যে বীৰেশ্বৰ নে চাহসাৰ পাৰিচায় কেছে দিয়া তাৰমানে বীৰেশ্বৰ বীৰেশ্বৰ এজন যুৱকৰ নাম মানে এজন মানুহৰ নাম সেই বীৰেশ্বৰে তেখেতৰ সাহসৰ পৰিচয় কেনেকৈ দিছিলে কেছে দিয়া মানে কেনেকৈ দিছিলে উত্তৰত কি লিখিম আমি বীৰেশ্বৰণে এক চ'তে বচ্ছেকো এক তীব্ৰ গতিছে চল্লৱালা চল্নেৱালি ঘোৰে গাড়ীকে নিচেচে নিকাল কৰি আপ্নি চাহস্কাৰ পৰিচয় দিয়া থা তাৰমানে বীৰেশ্বৰণে তাৰমানে বীৰেশ্বই এক য'তে বচ্ছেকো এটা সৰু শিশুক চলন্ত ঘোঁ চৰি তীব্ৰ গতিত আহি থকা এখন ঘোঁৰাৰ গাড়ীৰ তলৰ পৰা উদ্ধাৰ কৰি পিনে বীৰেশ্বই নিজৰ সাহৰ পৰিচয় দিছিলে ঠিক আছে তোমালোকে যদি সাধুটো পঢ়িছা যদি লেচনটো পঢ়িছা কাহিনীটো পঢ়িছা দেন তোমালোকেতো ইমানখিনি কথা তোমালোকক নক'লেও তোমালোকেতো ইজিলি বুজি পাবাই নহয় জানো দুই নম্বৰ কুৱেশ্যনটো মন কৰা নৰেন্দ্ৰ নাথ কে গুৰু কোন ঠে গুৰুছে ৱহ কেছে মিলা তাৰমানে নৰেন্দ্ৰ নাথৰ গুৰু কোন আছিল নৰেন্দ্ৰ নাথ কে গুৰু গুৰু কোন ঠে মানে নৰেন্দ্ৰ নাথৰ গুৰু কোন আছিল গুৰু চে ৱহ কেছে মিলা মানে গুৰুৰ লগত তেওঁৰ কেনেকৈ সংযোগ হৈছিল নতুবা গুৰুক তেখেতে কেনেকৈ পাইছিলে কেনেকৈ বিচাৰি পাইছিলে ঠিক আছে উত্তৰত আমি কি লিখিম উত্তৰত আমি লিখিম যে কি নৰেন্দ্ৰ নাথ কে গুৰু ৰাম কৃষ্ণই পৰমসংহে তাৰমানে নৰেন্দ্ৰ নাথৰ গুৰু ৰাম কৃষ্ণ পৰমসংহ আছিল আপ্নে মন মে উঠে তাৰহ তাৰহকে প্ৰশ্নকে উত্তৰ খোজতে খোজতে নৰেন্দ্ৰনাথ আপ্নে গুৰুছে মিলা থা মানে নিজৰ মনত মনৰ মাজত উদয় হোৱা আপনে মন মে উঠে তেৰ তাৰহে প্ৰশ্নকে তাৰমানে নিজৰ মনৰ মাজত উদয় হোৱা বিভিন্ন ধৰণৰ প্ৰশ্নৰ উত্তৰ খোজতে খোজ দেই উত্তৰ বিচাৰি বিচাৰি ঠিক আছে খোজতে খোজতে মানে বিচাৰি বিচাৰি নৰেন্দ্ৰনাথ আপ্নে গুৰুছে মিলা থা মানে নৰেন্দ্ৰ নাথে নিজৰ গুৰুক লগ পাইছিলে নতুবা নিজৰ গুৰুক তেখেতে বিচাৰি পাইছিলে ঠিক আছে নৰেন্দ্ৰ নাথনে চন্যাস লেনেকে বাদ কিয়া কিয় ইচকা মতলব কিয় ইচ্ মতলব হে নৰেন্দ্ৰনাথে সন্য়াস লোৱাৰ পাছত কি কৰিছিল আনচাৰটো কি হ'ব উত্তৰ চন্যাস লেনেকে বাদ নৰেন্দ্ৰ নাথনে পুৰে ভাৰতবৰ্ষ কি ইত্ৰা কি তাৰমানে সন্য়াস লোৱাৰ পাছত চেন্নাছ লেনিকে বাট মানে সন্য়াস লোৱাৰ পাছত সন্য়াস কি সন্ন্যাস একো বস্তু নহয় যি যিটোখিনিক আমি ল'ম সন্য়াস মানে হৈছে সন্য়াসীৰ জীৱন যাত্ৰা বিয়া বাৰু নকৰাই মোহ মায়াৰ মাজত নোসোমাই যায় বা এই ঋষিমুনি মিলাক গৈ পিনে পাহাৰত থাকে গৈ সন্য়াসী হৈ যায় ঠিক আছে অকল ভগৱানৰ কথা ভগৱানৰ ভক্তিত নিয়োজিত হৈ যায় তেনেকুৱা ধৰণৰ মানুহবিলাকক একচুৱেলি সন্য়াসী বুলি কয় ঠিক আছে সেয়াই আৰু চেন্নাছ লেনিকে বাট নৰেন্দ্ৰ নৰেন্দ্ৰ নাথনে পুৰি পূৰা ভাৰতবৰ্ষ কি ইয়াতটা কেইটি তাৰমানে নৰেন্দ্ৰ নাথে সন্য়াস জীৱন লোৱাৰ পাছত গোটেই ভাৰতবৰ্ষখনৰ ভ্ৰমণ কৰিছিলে অ'কে ধৰ পাৰিছা নেক্সট কুৱেশ্যন বিশ্ব ধৰ্ম সন্মিলন কাব আৰু কাঁহ আয়োজিত হোৱা থা বিশ্ব ধৰ্ম সন্মিলন কেতিয়া চৰি এইটো সন্মিলনটো আমাৰ অসমীয়া শব্দ হয় হিন্দীত ইয়াৰ প্ৰণ হ'ব চম্মেলন ঠিক আছে ইয়াত মামো আছে ঠিক আছে চম্মেলন হয় আমি অসমীয়াত সন্মিলন কওঁ ন কিন্তু হিন্দীৰ হয় চম্মেলন ঠিক আছে ইয়াত উত্তৰ আমি কি লিখিম বিশ্ব ধৰ্ম সন্মিলন বাৰ্চ এইটিন নাইনটি থ্ৰী মে' মানে বিশ্ব ধৰ্ম সন্মিলন ওঠৰশ তিৰান্নব্বৈ চনত আমেৰিকাকে চিকাগ' চহৰমে আয়োজিত হোৱা ঠা আমেৰিকাৰ চিকাগো নামৰ এখন চহৰত অনুষ্ঠিত হৈছিল চিকাগ' খুব এখন পপুলাৰ চিটি হয় বহুত এখন জনপ্ৰিয় ফেমাছ চহৰ হয় ঠিক আছে ডাঙৰ হ'লে তোমালোকে তাত যাবা ঠিক আছে তেতিয়া বহুত ভাল ভাল মানে ইনফ্ৰাষ্ট্ৰাকচাৰ চাব নাই বহুত উন্নত জেগা সেইবিলাক তাত যদি ফুৰিবলৈ যাবলৈ পোৱা আৰু জীৱন ধন্য মানে আৰু ঠিক আছে ৰামকৃষ্ণ মিছন নামক সংস্থাকা প্ৰধান উদ্দেশ্য আহে তাৰমানে ৰামকৃষ্ণ মিছন এটা সংস্থা হয় ময়ো শুনিছোঁ নামটো তুমি শুনিছা চাগে যদি তুমি এই আজিকালি আজি এতিয়া চোৱা দুদিনমানৰ আগতে হায়াৰ ছেকেণ্ডেৰী ফাইনেল ৰিজাল্ট দি গৈছে তাৰ দুদিনমানৰ আগতে মেট্ৰিকৰ হায়াৰ চৰি মেট্ৰিকৰ হাইস্কুল ৰিভি লিভিং চাৰ্টিফিকেট এইচ এছ এল চিৰ ফাইনেল এক্সামৰ ৰিজাল্ট দি গৈছে তাত যিকেইটা এনেকৈ টপ কৰিছে সিহঁতেই টপ কৰিম বুলি নাইন টেনৰ পৰা পঢ়া নাছিলে সিহঁতে ক্লাছ ফাইভ ছিক্স যেতিয়াৰ পৰা এনেকৈ চেঞ্জটো আহিছিলে তেতিয়াৰ পৰাই সিহঁতি চেষ্টা কৰিছিলে গতিকে তোমালোকেও যদি চেষ্টা কৰিব বুলি ভাবা ন তেনেহ'লে মানে তোমালোকেও যদি টপ হ'ম বুলি ভাবা গোটেই অল অসমৰ ভিতৰত মই টপ হ'ম তেনেহ'লে তোমালোকে এই নাইন টেনৰ বছৰটোত কষ্ট কৰিম বুলি থৈ নিদিবা ঠিক আছে ইউ হেভ টু ষ্টাৰ্ট ফ্ৰম নাও তুমি এতিয়াৰ পৰাই ষ্টাৰ্ট কৰিব লাগিব ঠিক আছে ছ' ৰামকৃষ্ণ মিছন এটা সংস্থা হয় এই সংস্থাটোৰ ই সংস্থা কৰা প্ৰধান উদ্দেশ্যকৈ আহে এই সংস্থাটোৰ প্ৰধান উদ্দেশ্য কি उत्तरता में क्यों लिखी रामकृष्ण मिशन नामक संस्था का प्रधान उद्देश्य है समस्त पृथ्वी के सबसे गरीब बेसहारे लोगों की सेवा करना तर मानी रामकृष्ण मिशन नामक संस्था का प्रधान उद्देश्य माने रामकृष्ण मिशन नामक संस्था तो प्रधान उद्देश्य उद्देश्य है क्या है समस्त पृथ्वी के सॉरी पृथ्वी के এইটো পৃথিৱী বুলি ক'লে আমি অসমীয়াত জাইগণৰ প্ৰণাউনচিয়েচনটো পৃথিৱী হ'ব ঠিক আছে ইজ ধুনীয়াকা ঠিক আছে ধুনীয়া শব্দটো ইউজ কৰিব পৰা সমস্ত পৃথিৱীক পৃথিৱীকে এনেকৈ দুনীয়াকৈ গৰীব বেচাহাৰে লোককী সেৱা কৰণা মানে সমস্ত পৃথিৱীৰে যিবিলাক দুখীয়া ঠিক আছে গৰীব মানে দুখীয়া বেচাহাৰে যিবিলাক নেকি অসহায় ঠিক আছে সেই মানুহবিলাক আছে ন সেই তেওঁলোকক মানে সহায় কৰা সমস্ত পৃথিৱীৰে সেইটোৱে হৈছে ৰামকৃষ্ণ মিছনৰ মিছন নামৰ যিটো সংস্থা সংস্থাটোৱে প্ৰধান উদ্দেশ্য মানে এই পৃথিৱীৰ যিমান গৰীব মানুহ আছে মানে দুখীয়া মানুহ আছে অসহায় মানুহ আছে ঠিক আছে তেওঁলোকক কি কৰা তেওঁলোকক সহায় কৰা ঠিক আছে নেক্সট কুৱেশ্যনটো মন কৰা স্বামীজী নে য়োগাই শক্তিক আহ্বান কিছলিয়ে কিয়থা তাৰমানে স্বামীয়ে স্বামীয়ে স্বামীজীয়ে কি কৰিছিলে দেশৰ যুৱ শক্তিক কিয় তেখেতে আহ্বান জনাইছিলে উদয়তকৈ লিখিম স্বামীজীনে শক্তিকা চৰি শক্তি ক'ত তন মনে শ্ৰেষ্ঠ হওক আৰু দেশকে ভৱিষ্যকো বদলনে কি দিশা মামিয়ে আহ্বান কিয় থা তাৰমানে স্বামীজীয়ে যুৱ শক্তিক দেহে মনে সুস্বাস্থ্যৰ অধিকাৰী হৈ ঠিক আছে দেশৰ ভৱিষ্যত পৰিৱৰ্তন কৰাৰ দিশত কাম কৰিবলৈ স্বামীজীয়ে কি বুলি কয় আমাক আহ্বান কৰিছে যুৱ শক্তি যুৱ শক্তি মানে তোমাক মোক যি নেকি যুৱক হয় তোমালোকে হোৱাগ নাই তোমালোকে বাৰু এতিয়া শিশু অৱস্থাতে আছা যেতিয়া ডাঙৰ হ'বা তেতিয়া যুৱক হ'বা সেই যুৱক হ'লে তোমালোকে মানে তোমালোককো কৈছে মানে কবিয়ে কবিতাটোৰ জৰিয়তে আই মিন কবিয়ে তেখেতৰ এই যিটো তেখেতে যি আহ্বান জনাইছে ন সেই আহ্বানৰ জৰিয়তে ঠিক আছে বহুত এক কবিতা এনেকুৱা আছে য'ত নেকি আমাক এনেকুৱা ধৰণৰ মটবিলাক লগাই লগাই দি দিয়ে প্ৰশ্নটো কবিতাটো তেনেকৈ দিয়ে তাৰপৰা এনেকুৱা প্ৰশ্ন দি দিয়ে তাৰপৰা আমি কি উত্তৰ হ'ব কি উত্তৰ হ'ব বুলি ৰখি থ'ব কৰিব নোৱাৰোঁ পৰীক্ষাত অ'কে চ' নেক্সট কুৱেশ্যন হৈছে বীৰেশ্বৰ ৰাস্তেছে গুজৰতে হৈ ভিখাৰিঅ ক বোলাকৰ কা কৰ্তা থা তাৰমানে বীৰেশ্বৰে ৰাস্তাৰে যোৱা ভিখাৰীবোৰক মাতি আনি তেখেতে কি কৰিছিল উত্তৰ বীৰেশ্বৰ ৰাস্তাইছে গুজৰেতে হৈ ভিখাৰিঅ ক বোলাকৰ খিৰিকী চে কমৰে কামান দে দেটা থা তাৰমানে বীৰেশ্বৰে ৰাস্তাৰে যোৱা ভিক্ষাৰীবোৰক মাতি আনি খিৰিকীৰে কোঠাৰ বস্তুবিলাক দিছিল মানে মাতি আনিলে ঠিক আছে মাতি আনি খিৰিকীখনে হাত ভৰাই কোঠাটোৰ ভিতৰত যিবিলাক বস্তু আছে সেই বস্তুবিলাক মানে সেই মানুহবিলাকক সেই ভিখাৰী মানুহবিলাকক জানি খাবলৈ পিন্ধিবলৈ নাথাকে আৰু সহায় মানুহ তেওঁলোকক দান দিছিল মানে দিছিল আৰু ঠিক আছে নেক্সট কুৱেশ্যনটো মন কৰা স্কুল মে' বীৰেচেকাৰ নাম কা ৰখা গাথা থা ইয়া কি স্কুলত বীৰেশ্বৰৰ নাম কি ৰখা হৈছিল উত্তৰখিনি লিখিম স্কুল মে' বীৰেশ্বৰকাৰ নাম নৰেন্দ্ৰ নাথ ৰখা গাথা তাৰমানে বিদ্যালয়ত বীৰেশ্বৰৰ নাম নৰেন্দ্ৰ নাথ ৰখা হৈছিল নৰেন্দ্ৰ নাথ ঠিক আছে নৰেন্দ্ৰ নাথ মানে নৰেন্দ্ৰ নাথ অসমীয়াত ক'বলৈ গ'লে নৰেন্দ্ৰ নাথ ঠিক আছে নে আগৰ দিনৰ মানুহবিলাকৰ নাম থাকে যে নৰেন্দ্ৰ নাথ বীৰেন্দ্ৰনাথ ফুলেশ্বৰ ডিম্বেশ্বৰ খগীয়ে বিৰেশ্বৰ মুখেশ্বৰ ঠিক আছে এই এনেকুৱা ধৰণৰ নাম মানে আৰু আজিকালিতো কোনো নাৰাখেই তোমাৰো আই থিংক চৰি জাষ্ট তোমালোকক এক্সাম্পলটো দিছোঁ তোমালোকৰ এতিয়া এনেই ওচৰে পাজৰে মন কৰিবা যদি ল'ৰা এটা জন্ম হয় তাৰ নামটো ৰণ ৰাখিব ঠিক আছে কমল মোৰ নিচুনৰ নাম ৰাখিব পাৰে পলা ঠিক আছে নামটো ভালেই এণ্ড অমৰ তাৰপৰা এই এনেকুৱা ধৰণৰ নাম ৰাখিব পাৰে কিন্তু মানে আজিকালি বীৰেশ্বৰ খগেশ্বৰ নাম নাৰাখে মানে ঠিক আছে অ'কে চন্যাস লেনিকে বাট নৰেন্দ্ৰনাথ কিছ নামচে লোকপ্ৰিয় হোৱে তাৰমানে সন্য়াস লোৱাৰ পাছত নৰেন্দ্ৰনাথ কি নামেৰে তেখেত লোকপ্ৰিয় হৈছিল মানে জনপ্ৰিয় আৰু লোকপ্ৰিয় জনপ্ৰিয়কে তাই কথা উত্তৰত কি লিখিম চেন্য়াস লেনিকে বাট নৰেন্দ্ৰনাথ স্বামী বিবেকানন্দ কে নাম চে লোকপ্ৰিয় হোৱে ঠে মানে সেই কি বুলি কয় আমি যে স্বামী বি বিবেকানন্দ বুলি কওঁ সেই স্বামী বিবেক চৰি স্বামী বিবেকানন্দই হৈছে নৰেন্দ্ৰনাথ ঠিক আছে সেই নৰেন্দ্ৰনাথে যেতিয়া নেকি সন্য়াস লৈছিলে সন্য়াস মানে হৈছে সন্য়াস সন্য়াস জীৱন লৈছিলে সন্য়াস জীৱন লোৱাৰ পিছত তেখেতক মানুহে বিবেকানন্দ নামেৰে জানিছিলে নতুবা তেখেত ফেমাচ হৈছিলে আমেৰিকী মিডিয়ানেই স্বামীজী কৃষ্ট নামছে নাৱাজা থা তাৰমানে আমেৰিকাৰ গণমাধ্যমে মিডিয়া মানে হৈছে গণ মাধ্যম ঠিক আছে টিভি নিউজ চেনেল সেইবিলাকৰ কথা কোৱা হৈছে ঠিক আছে আমেৰিকাৰ গণমাধ্যমে স্বামীক স্বামীজীক কি নামেৰে নৱাজা নাৱাজা মানুহ হৈছে অভিহিত ঠিক আছে কি নামেৰে অভিহিত কৰিছিল ওঠৰত কি লিখিম আমেৰিকী মিডিয়ানে স্বামীজী আকৌ চাইক্লনিক হিন্দু চিন্ধু ঠিক আছে ইংলিছত ক'বলৈ গ'লে চাইক্লনিক হিন্দু এণ্ড আমি যদি এইটোক হিন্দীৰ প্ৰনাউন্চিয়েচনত ক'বলৈ যাওঁ ওটৰত হ'ব চাইক্লনিক চিন্ধু অ'কে চ' এই যিটো নাম ন এই চাইক'লজিক চলি চৰি চাইক্লনিক এই চাইকেলনিক হিন্দু নামটোৱে দি পিনে আমেৰিকাৰ গণমাধ্যমে স্বামীজীক অভিহিত কৰিছিল ঠিক আছে চ' ইমানেই আছিল আজিৰ ভিডিঅ'টোত এণ্ড আই থিংক তোমালোকে ভিডিঅ'টো ভাল পালা চ' যদি ভাল পালে এটা লাইক কৰিবা কুৱেশ্যন আনচাৰ বেংক বনাইছোঁ ডেছক্ৰিপশ্যনত লিংক আছে এইখন ডাউনলোড কৰি ল'ব পাৰা আমি ৱেবছাইট বনাই থৈছোঁ পলাক চাংমাই ডট কম ডেছক্ৰিপশ্যনত লিংক আছে তালৈ তোমালোকে গোটেই কুৱেশ্যন আনচাৰবিলাক এক্সেছ কৰিব পাৰা ইউটিউবত যদি বুজি নোপোৱা চাব পাৰা সমস্ত শিক্ষা ব্যৱস্থাটো আমি বৰ্তমান অনলাইনত উপলব্ধ কৰি দিছোঁ তোমালোকে যেতিয়া য'তেই মন যায় যেনেকৈ মন যায় তোমালোকে পঢ়িবলৈ পাৰিবা ঠিক আছেই ছ' কিন্তু স্কুলৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ৱাটিছ ইটো ভিডিঅ'ৰ ক্লাছ